Hello, future officers. Welcome to Career Class Daily Newspaper Editorial Analysis. য'ত আমি significant editorials সমূহ সদায় ডিসকাস কৰি আছো যিহেতু APSC মেইনছ আহি আছে সেই অনুপাতে যথেষ্টখিনি প্ৰশ্ন আমি যদি চাওঁ যোৱা বছৰ সুধিছিলে ডাইৰেক্টলি ফ্ৰম দ্য এডিটৰিয়েল ৰাইট সো এই বছৰৰ এডিটৰিয়েলছ সমূহ বহুত বেছি সিগনিফিকেন্স হোল্ড কৰে সেই সূত্ৰে আমি সিগনিফিকেন্ট এডিটৰিয়েলছ বিলাক ডেইলি কভাৰ কৰি আছো অলৰাইট যাতে আপোনালোকৰ প্ৰস্তুতিখিনি আৰু বেছি সবল হৈ উঠক অলৰাইট সো ফাৰ্ষ্ট মুভ অন টু আৱাৰ কন্টেন্ট সো আজি আমি কি টপিক সমূহ কভাৰ কৰিম সো আমাৰ প্ৰথম টপিকটো লোৱা হৈছে দা আসাম ট্ৰিবিউনৰ পৰা AI ইন কসমিক কোয়েষ্ট সো ইয়াত আমি বুজিম যে যিহেতু AI খুব বেছি হাইপ লৈ আছে সো উই আৰ মুভিং টুৱাৰ্ডছ AI ৰাইট আৰ্টিফিচিয়েল ইন্টেলিজেন্স সো সেই ক্ষেত্ৰত ইউনিভাৰ্ছৰ যিমানখিনি ৰহস্য সেইখিনি জনাত আমাক AI কেনেকুৱা হেল্প কৰিব কেনেকুৱা ধৰণৰ ইমপ্লিকেশনছ আছে লগতে কেনেকুৱা ধৰণৰ কনসিডাৰেশনছ উই হ্যাভ টু টেক অন একাউণ্ট সেইখিনি কথা আমি ডিসকাস কৰিম অলৰাইট দ্বিতীয় যেটো টপিক হয় সেই টপিকটো লোৱা হৈছে দা হিন্দুৰ পৰা গ্ৰান্টিং গ্ৰেটাৰ অথৰিটি টু পঞ্চায়ত এইটো এটা খুব বেছি সিগনিফিকেন্ট টপিক হয় যিহেতু আমাৰ সিলেবাসৰ এটা টপিকে হয় সেই সূত্ৰে হয়তো ডাইৰেক্টলি পঞ্চায়তৰ কথা সুধি দিব পাৰে আৰু এই ক্ষেত্ৰত আমি কিছুমান মেজাৰ্ছৰ কথাও ক'ব লাগিব ৰাইট সো এই ৱৰ্ল্ড বেংকে কিছুমান মেজাৰ্ছ ইয়াত উল্লেখ কৰিছে সো এইখিনি আমি জানিব লাগিব সো গোটেইখিনি আমাৰ এক্সাম পাৰ্সপেক্টিভ বহুতখিনি সিগনিফিকেন্স হোল্ড কৰে অলৰাইট সো শেষৰলৈকে চাব যে ইয়াত কি কথা আমি ডিসকাস কৰিম যাতে আপোনালোকৰ এনসাৰ ৰাইটিঙত যথেষ্টখিনি হেল্প হয় অলৰাইট Okay, so first topic to le agbahisu. First topic to lua hoise da Assam Tribune Opera AI in Cosmic Quest. At a significant topic hoy. Mains perspective ami joti sao GS paper 3 khudi dibo pare science and techot. দ্বিতীয়তে যিখন পেপাৰ 4 ethics তাতো সুধিব পাৰে because there are certain ethical considerations when we talk about AI right লগতে এছে ক্ষেত্ৰটো আমি এনেকুৱা টপিক সমূহ ল'ব পাৰো because ইয়াত যিমানখিনি আমি পাৰ্সপেক্টিভছ খিনি গম পাম সেইখিনি আমি আমাৰ এছে দাঙি ধৰিব পাৰো অলৰাইট সো দেখিছে কিমানখিনি সিগনিফিকেন্ট টপিক হয় অলৰাইট সো এই এডিটৰিয়েলটো কি কথা কৈছে সেইখিনি ফাৰ্স্ট বুজো The editorial explores the profound impact of artificial intelligence on humanity's exploration of the universe and its potential consequences. এই যে আমাৰ অস্তিত্বটো কি আমি কৰ পৰা আহিছো কি কথা সেই ক্ষেত্ৰত সাইন্টিষ্টে বহুতখিনি ৰিসাৰ্চ ইত্যাদি কৰি থাকে ৰাইট এক্সপ্লোৰ কৰা হয় আমি স্যাটেলাইটস ইত্যাদি পঠাও এই দিশত কিন্তু এআই এটা ডাঙৰ ৰোল আছে ৰাইট সো এইখিনি আমি বুজিম ফাৰ্স্ট আমি বুজিলাও এআই কি হয় সো আমি বহুত বাৰ আগতেও ডিসকাস কৰিছো ৰিগাৰ্ডিং এআই যে যদি ডেফিনিশনটো আমি চাও এআই ৰিফাৰ্স টু machines ability to simulate human intelligence including learning problem solving and decision making say for example আজি মই এজন ব্যক্তি হিচাপে as a individual কিবা এটা যদি মোৰ ওচৰত চ্যালেঞ্জেস আছে বা কিবা এটা কাম কৰিব লাগে ফাৰ্স্ট মই নিজে থিংক কৰিম যে মই কি কৰিব লাগিব মই হেতু কেনেকে প্ৰবলেমটো সলভ কৰো আৰু হে অনুপাতে মই তাত লাগি যাম হয়নে I will try to give some solutions or work on that problem ঠিক তেনে ধৰণে আৰ্টিফিশিয়াল ইন্টেলিজেন্সও তেনেকে গঢ় লৈ উঠিছে ৰাইট ইউ থ্ৰো এনি কাইন্ড অফ কোৱেশ্চনছ ইট উইল গিভ ইউ এন ইনষ্টেন্ট এনসাৰ ৰাইট আজিকালি চ্যাট জিপিটি হৈছে বাৰ্ড জেমিনাই আৰু কিমান কি আহিছে হয়নে সো তেনেকে ৰবটিক্স হক সব দিখতে আসলতে এক্সপান্ড হৈ গৈ আছে সো আপোনালোকৰ প্ৰবলেম সলভিং কৰিছে ডিসিশন মেকিংৰ সহায় কৰিছে ৰাইট সো ইয়াত আমি দেখিছো বহুত ক্ষেত্ৰত বিজনেছতে হক বা জবতে হক এআই ইন্টিগ্ৰেট কৰা হৈছে right so this capability is transforming various technologies from smartphones to space telescope দেখিছে সো আগতে আমাৰ স্মাৰ্টফোন কি আছিল just black and white থাকোঁতে হয়নে সো কিপ্যাড ফোন তেনেকুৱা আছিল তাৰ পিছত আমি তেতিয়া ভাবিবই নোৱাৰো যে আমি ভয়েস কল ইত্যাদি কৰিব পাৰিম বা আমি যেটো ফেস টাইম ইত্যাদি ৰাইট সেইখিনি আমি কৰিব পাৰিম ভিডিও কলিং কৰিব পাৰিম বাট দেখিছে উইদিন এ স্প্যান অফ জাস্ট এ ফিউ ইয়াৰ্স আমি দেখিলো স্মাৰ্টফোন সমূহ কিমান বেছি আপগ্ৰেড হৈ গৈ আছে ৰবস্ট বনি আছে আৰু বেছি ডাইনামিক বনি আছে ঠিক সেই তুলনাত আমি যদি স্পেস এক্সপ্লোৰেশনৰ ক্ষেত্ৰটো চাও অতীতত আমি যেনেকুৱা ধৰণৰ টেকনলজি সমূহ ইউজ কৰি আছিলো আৰু যেহেতু এটা এআই আহি গৈছে সো এতিয়া সেইখিনি এক্সপ্লোৰ কৰাত যথেষ্টখিনি অৰিহণা প্ৰভাইড কৰিছে ৰাইট এটা ডাঙৰ লিপ লোৱা নিচিনা হৈ পৰিছে অলৰাইট সো কি কম্পোনেন্টস অফ এআই আমি যদি চাম মেশিন লাৰ্নিং তাছত ডিপ লাৰ্নিং হৈ পৰিছে নিউৰেল নেটৱৰ্কৰ আছে তাত লগতে নেচাৰেল ল্যাঙ্গুৱেজ প্ৰসেসিং কম্পিউটাৰ ভিজন এণ্ড কগনিটিভ কম্পিউটিং ৰাইট জাস্ট লাইক হিউম্যান বিংছ আমি যেনেকুৱা ধৰণৰ
আমাৰ ব্ৰেইনটোত জানো আমি সেইখিনি যেনেকৈ ALU থাকে হয়নে তাত তেওঁলোকে ৱৰ্ক কৰে ঠিক তেনেধৰণে AI এইখিনি হৈছে কি কম্পনেণ্টছ এনেকৈ তেওঁলোকে গোটেই ডিপ আণ্ডাৰষ্টেণ্ডিং ডিপ লাৰ্ণিং এইখিনি লৈ তেওঁলোকে এনেকুৱা এনি কাইণ্ড অফ প্ৰব্লেম ছল্ভ কৰিবলৈ চেষ্টা কৰে অলৰাইট জাষ্ট লাইক হিউমেনছ বাট হিউমেনছৰ যেনেকুৱা ধৰণৰ ইম'শ্যনছ আছে আজিৰ দিনত আমি যদি চাওঁ AI ডেট ইজ লেকিং ইন ছাচ ইম'শ্যনছ বাট চাইণ্টিষ্টে সেইখিনিও এতিয়া ইভলভ কৰিবলৈ চেষ্টা কৰি আছে চ' আহিবলগীয়া দিনবিলাকত বহুতখিনি আমাৰ লেণ্ডস্কেপসমূহ চেঞ্জ হ'ব গৈ আছে অলৰাইট এতিয়া ইমপ্লিকেশ্যনছ অফ AI অন ছায়েন্স এণ্ড এক্সপ্ল'ৰেশ্যন আমি যদি চাওঁ যে চাইণ্টিফিক দিশত AI কেনেকুৱা ধৰণৰ ৰোল প্লে' কৰি আছে চ' AI এনহেঞ্চেছ চাইণ্টিফিক ৰিচাৰ্চ বাই প্ৰচেছিং ভাষ্ট এমাউণ্ট অফ ডাটা কুইকলি এণ্ড এফিচিয়েণ্টলি অলৰাইট চ' AI সেইখিনি কাম বহুতখিনি সহজ কৰি দিয়ে বিকজ ইট কেন জাষ্ট প্ৰচেছ ভাষ্ট এমাউণ্ট অফ ডাটা ৰাইট যিটো হয়তো মেনুৱেলি আমি ইমান কৰিব নোৱাৰিলোহেঁতেন চ' ইন এষ্ট্ৰনমি AI এনালাইজেছ ডাটা ফ্ৰম টেলিস্কোপ টু আনকভাৰ পেটাৰ্নছ ইন চেলেষ্টিয়েল ফেনমিনা এণ্ড এইড ইন আণ্ডাৰষ্টেণ্ডিং দ্য কছমিক ইভলিউশ্যন দেখিছে চ' কিমান বেছি হেল্প কৰিব যেতিয়া আমি কছমিক ইভলিউশ্যনৰ ক্ষেত্ৰতে হওক বা আমি এটা নিজৰ অস্তিত্ব গম পোৱাত বা বিগ বেং থিয়ৰিনো কেনেকুৱাকৈ হৈছিলে ব্লেক হোল কি হয় কি কথা কাৰণ আমি যেতিয়া বহুতখিনি ডাটা প্ৰভাইড কৰিম তাৰ পৰা আমাক আচলতে চলিউশ্যন এটা দিব পাৰিব যে এইটো এনেকুৱা হৈ আছে বা কি দিশত গৈ আছে ৰাইট চ' সেইটো এটা আমাৰ যিটো অস্তিত্বৰ ওপৰত আমি বাৰে বাৰে প্ৰশ্ন উঠাই থাকোঁ যে ক'ৰ পৰা আহিলোঁ কি হয় ষ্টাৰ্ছসমূহ কি হয় ক'ৰ পৰা আহিছে আৰ্থটো কেনেকৈ ফৰ্ম হৈছে তাৰ আমাৰ এনচাৰ AI দিব ৰাইট চ' বহুতখিনি পটেঞ্চিয়েল আছে চ' এক্সাম্পলছ অফ AI ইন এষ্ট্ৰনমি আমি যদি চাওঁ galaxy classification so AI algorithms like neural networks analyze galaxy shape and patterns helping astronomers understand their evolution and distribution দেখিছে so আমাক galaxy classify কৰা যে এইটো কেনেকুৱা হয় আমি কোনটো দিশত থ'ব পাৰোঁ ৰাইট কেনেকৈ ক্লাছিফাই কৰিব পাৰোঁ সেই ক্ষেত্ৰত AI আমাক হেল্প কৰিছে লগতে এক্স'প্লেনেট ডিটেকশ্যন বেলেগ এক্স'প্লেনেটবিলাক আমাৰ ডিটেক্ট কৰাটো আমাক সহায় কৰিছে যে কিমান লাইট ইয়েৰ্ছ আগত আছে এই পাৰ্টিকুলাৰ এক্স'প্লেনেট এটচেট্ৰা চ' AI assist in detecting exoplanets by analyzing variations in starlight potentially identifying habitable planets and exploring the possibility of extraterrestrial life দেখিছে চ' কিমান আমাক হেল্প কৰিব to understand the very existence of our humans alright লগতে advancements in understanding the universe so AI contributes to create sharper image of black holes যিহেতু মই কৈছোঁ black holes এনেকুৱা এটা আচলতে ইউনিভাৰ্চত আছে চি ছাপ'জ এইটো ব্লেক হোল হয় ইয়াত আচলতে লাইটো পাছ কৰিব নোৱাৰে ইমান বেছি এক্সট্ৰিম গ্ৰেভিটি আছে হয়নে চ' সেইখিনি যিখিনি তাত কিয় হৈ আছে কি কথা কেনেকুৱা ৰোল প্লে কৰি আছে সেইখিনি আচলতে আমাক AI প্ৰভাইড কৰিব পাৰিব চ' এণ্ড আণ্ডাৰষ্টেণ্ডিং দেয়াৰ ৰোল ইন কছমিক ইভলিউশ্যন দি টেকনলজি এনেবল চাইণ্টিষ্ট টু প্ৰব ডিপাৰ ইন টু দ্য অৰিজিনছ অফ স্পেচ টাইম এণ্ড মেটাৰ অলৰাইট চ' ভেৰি ইম্পৰ্টেণ্ট চ' এই ক্ষেত্ৰত স্পেচ এক্সপ্ল'ৰেশ্যনৰ ক্ষেত্ৰত AI এটা ডাঙৰ ৰোল আছে লগতে ডাটা হেণ্ডলিং এণ্ড ফিউচাৰ প্ৰস্পেক্ট আমি যদি চাওঁ এজ টেলিস্কোপছ লাইক ভেৰা ৰুবিন অবজাৰ্ভেটৰী generate vast amount of data AI algorithms will play a crucial role in processing and interpreting this information leading to new discoveries and insights so আপোনালোকে মোক ক'ব লাগে এই ভেৰা ৰুবিন অবজাৰ্ভেটৰী ক'ত আছে ৰাইট চ' আমাক কমেণ্ট ছেকশ্যন জনাওকচোন ক'ত আছে আৰু কেনেকুৱা ধৰণৰ ৰোল প্লে কৰে সেইটো আমাক জনাবলৈ চেষ্টা কৰক অলৰাইট অ'কে কিন্তু এটা কথা হ'ল বহুতখিনি কনচাৰ্ণছ এছ'চিয়েট হৈ আছে ৰাইট চ' আমি আগতেও ডিছকাছ কৰিছোঁ যে কেনেকুৱা ধৰণৰ AI কনচাৰ্ণ হ'ব পাৰে ইয়াতো কিছুমান কনচাৰ্ণৰ কথা কোৱা হৈছে এই এডিটৰিয়েলটোত চ' ইয়াত কৈছে মিমিকিং হিউমেন বিহেভিয়াৰ চাওক AI কেন চাইমুলেট হিউমেন লাইক থিংকিং প্ৰচেছ মেকিং ডিচিশ্যন বেছ অন ডাটা এনালাইচিছ এণ্ড লাৰ্ণিং এলগৰিদিম অলৰাইট জাষ্ট লাইক এজ হিউমেনছ আমি যেনেকৈ বস্তুখিনি প্ৰচেছ কৰোঁ চাবচোন আপোনালোকে ছাপ'জ বহুতখিনি ডাটা লৈ আছে চ' আপোনালোকে ইণ্টাৰকানেক্ট কৰিব পাৰে যে অঁ সেইটো হৈ থকাৰ কাৰণে এইটো হৈ আছে ৰাইট ঠিক তেনেধৰণে AIও তেনেকৈ ৱৰ্ক কৰে ইউ থ্ৰ' লাৰ্জ এমাউণ্ট অফ ডাটা ইট উইল জাষ্ট সেই যে লিংকটো এষ্টাব্লিছ কৰিবলৈ চেষ্টা কৰে যে কিয় হৈ আছে কি কথা ৰাইট চ' দিছ এবিলিটি ৰেইজেছ কুৱেশ্যনছ এবাউট দি পটেঞ্চিয়েল ডেভেলপমেণ্ট অফ AI চাৰপাছিং হিউমেন ইণ্টেলিজেঞ্চ ৰাইট চ' আমাৰ যদি হিউমেন ইণ্টেলিজেঞ্চ চাৰপাছ কৰি দিয়ে হয়তো সেইটো এটা কাটাষ্ট্ৰফি লৈ আনিব পাৰে ৰাইট চ' টেকনলজিকেল ছিংগুলাৰিটি হৈ পৰিছে চাওক এনেকুৱা টাৰ্মছবিলাক বহুত ছিগনিফিকেণ্ট হৈ পৰে ৰাইট চ' এনেকুৱা টাৰ্মছবিলাক যেতিয়া আপোনালোকে এনচাৰ ৰাইটিঙত ইউজ কৰে
এনসাৰটো আচলতে structured কৰিবলৈ so বহুত বেছি এডভান্স হৈ উঠে right so there is a concern that AI exponential growth in intelligence could lead to a point where it becomes self-aware and surpass human capabilities. This hypothetical scenario is termed as technological singularity, very important. অৰ্থাৎ চাওক টাইমৰ লগে লগে চাওক হিউমেন ইণ্টেলেক্ট আগবাঢ়ি আহিছে হয়নে তাৰপিছত এই সময়ছোৱাত মন কৰিছেনে কম্পিউটাৰ্ছ ইত্যাদি অনা হৈছিলে ফাৰ্ষ্ট জেনেৰেশ্যন ছেকেণ্ড জেনেৰেশ্যন থাৰ্ড জেনেৰেশ্যন ফ'ৰ্থ জেনেৰেশ্যন এতিয়া ফিফ্থ জেনেৰেশ্যন চলি আছে ৰাইট চ' ইয়াত যেনেকৈ হিউমেনে আগতে হয়তো আমি কম্পিউটাৰত কি কৰিছিলোঁ কেলকুলেশ্যনছ ইত্যাদি কৰিব পৰা যায় ৰাইট আমি এক্সেলত কিছুমান ডাটাসমূহ ভৰাবলৈ চেষ্টা কৰোঁ যে কিমান মাৰ্কছ নাপালে ফেইল কিমান মাৰ্কছ পালে পাছ ৰাইট চ' তেনেকুৱা ধৰণৰ কৰা হৈছিলে বেচিক যিখিনি আছিলে বাট এতিয়া বহুত এডভান্স হৈ গৈছে যদি আপুনি কিবা এটা চলিউশ্যন বিচাৰিছে ৰিচাৰ্চ এণ্ড টেকনলজিত হওক চবতে আচলতে এতিয়া AI বহুত বেছি dynamic ৰূপত আগবাঢ়ি আহিছে ৰাইট চ' ইট ইজ ইন এ লেভেল ডেট উইল ইণ্টাৰচেক্ট হিউমেন ইণ্টেলেকচুৱেল এজ ৱেল চ' এতিয়া কি হ'ব ট্ৰান্স হিউমেনছ হৈ যাব পাৰে সেইটোকে আমি কওঁ দ্য ছিংগুলাৰিটি হয়নে চ' আজি যে আমি এই আৰ্থখনৰ ৰুল কৰি আছোঁ ৰাইট ৰুল কৰি আছোঁ বুলিয়ে ক'ব লাগিব বিকজ আমি চব দিশতে দেখোন হিউমেন ডমিনেঞ্চটো আমি দেখা পাইছোঁ ৰাইট চ' বাকী যিমানখিনি স্পিচিছ আছে সেইখিনিৰ ওপৰত আমি নিজকে ওখ স্থানত ৰাখিব পাৰিছোঁ ডেট ইজ বিকজ উই হেভ ইণ্টেলিজেঞ্চ ৰাইট সেই এটা ইণ্টেলিজেঞ্চ থকাৰ কাৰণেহে আচলতে আমি এটা সেই উচ্চ স্থানত আছোঁ when it comes to intelligence right এতিয়া যদি AI আমাক পাছ কৰি দিয়ে that means আমি দ্বিতীয় স্থানত আহি পৰিলোঁ প্ৰথম স্থানত কোন থাকিলে ট্ৰান্স হিউমেনছ লাইক AI হয়নে চ' এনেকুৱা ধৰণৰ আহি পৰিব চ' এইবিলাক কিন্তু এটা ছিগনিফিকেণ্ট চেলেঞ্জেছ হ'ব পাৰে ৰাইট আহিবলগীয়া দিনবিলাকত চ' আপোনালোকে এনেকুৱা টাৰ্মসমূহ ল'ব পাৰে যদি এছে লিখে ৰাইট বহুত বেছি এনহেঞ্চ হৈ পৰিব alright so ethical considerations কিছুমান আমি মনত থ'ব লাগিব right so bias and fairness so AI system learn from data and if data used for training contain bias the AI will likely perpetuate those biases this can lead to unfair outcomes in various applications যেনে ধৰক employment ক্ষেত্ৰত right so চাওক এনেকুৱা ethical considerations বিলাক বা ethics based কথাবিলাক আমাৰ পেপাৰ 4 ক্ষেত্ৰত যথেষ্টখিনি ছিগনিফিকেঞ্চ হোল্ড কৰে ৰাইট চ' এইখিনি আমি জানি থোৱাটো ভাল যে কেনেকুৱা হ'ব পাৰে যদি আমি ৰিক্ৰুইটমেণ্ট প্ৰচেছত এতিয়া কি হয় HR লয় হয়নে চ' তেওঁলোকে প্ৰফাইলটো চালি জাৰি চাই তাৰপিছত ৱাকিং ইণ্টাৰভিউ কিছুমান হয় সেইখিনিৰ ওপৰত ভিত্তি কৰি হায়াৰ কৰে ৰাইট বাট যদি AI বেছ হায়াৰিং ছিষ্টেম হৈ যায় চ' যিহেতু আমি ডাটাবিলাকৰ ওপৰতহে তেওঁলোকে নিজৰ লিংকটো লগাই এটা পাৰ্টিকুলাৰ চলিউশ্যন এষ্টাব্লিছ কৰে ৰাইট চ' সেই ক্ষেত্ৰত AI বেছ হায়াৰিং ছিষ্টেম মাইট ফেভাৰ চাৰ্টেইন ডেম'গ্ৰাফিক্স হয়নে যে এইখন কাণ্ট্ৰিৰ লোকসকলহে ভাল এইফালৰ ভাল নহয় তেওঁলোকে এনেকুৱা কামবোৰ এফিচিয়েণ্টলি নকৰে চ' এই ক্ষেত্ৰত কি হ'ব যিহেতু তেওঁলোকে বহুত বেছি এটা ফ্লেক্সিবল নহয় এটা ৰিজিড ডিচিশ্যনছ ল'ব চ' এই ক্ষেত্ৰত ডেম'গ্ৰাফিক্স ইফ ট্ৰেইন অন বায়াছ ডাটা ছেট চ' বহুত ডেম'গ্ৰাফিক্স বাদ পৰি যাব বিকজ AI বেছ হায়াৰিং ছিষ্টেম হৈ আছে দ্বিতীয়তে ল এনফৰ্চমেণ্ট ক্ষেত্ৰত ৰাইট বহুতে কৈ আছে যে এতিয়া ট্ৰেফিক ছিগনেলত তাত AI ইউজ কৰিব বাট predictive policy algorithms could disproportionately target minority communities based on historical data that reflect societal bias right so law enforcement ক্ষেত্ৰতো বহুতখিনি ইমপ্লিকেশ্যনছ আহিব পাৰে বিকজ হিষ্টৰিকেল ডাটা যেতিয়া উলিয়াই চাব যে এইটো হয় চ' এই কামটো এইটো কমিউনিটিয়ে কৰি আছে ৰাইট লগতে হেল্থ কেয়াৰ ছিষ্টেমত চ' AI diagnostic tools might not perform equally well across different ethnic groups if training data lacks diversity so সকলো শ্ৰেণীৰ মানুহ আচলতে যদিও আমি কওঁ we are just blood and flesh but কি হয় চবৰে DNA বেলেগ বেলেগ চবৰে ৱৰ্কিংছ কিছুমান বেলেগ বেলেগ হৈ পৰে so one size does not fit all হয়নে চ' সেই ক্ষেত্ৰতো হয়তো এইবিলাক অকণমান ইমপ্লিকেশ্যনছ আহিব পাৰে নেগেটিভলি ৰাইট চ' এইখিনি জানি থোৱাটো ভাল তাৰপিছত অট'নমি এণ্ড কণ্ট্ৰলৰ ক্ষেত্ৰত যদি আমি আহোঁ as AI system becomes more autonomous ensuring that they remain under human control is very vital so আমাৰ হাতৰ পৰা যদি ওলাই যায় কাৰণ যি দিশত এটা আগবাঢ়ি আছে it is almost slipping from our hand right so autonomous weapons বনাব পাৰে the development of AI in military applications such as autonomous drones raises ethical concern about use of lethal force without human oversight হয়নে so এতিয়া বেলেগ এখন কাণ্ট্ৰিত থাকিয়ে আমি যদি AI ইউজ কৰি
কোনোবা যদি টাৰ্গেটেড এজন ব্যক্তি আছে সেইজনক আচলতে আমি টাৰ্গেট কৰিব পাৰোঁ ৰাইট চ' ইমান বেছি এডভান্স হৈ পৰিছে চ' তেনেকুৱা বহুতখিনি আগতে হৈও গৈছে ৰাইট চ' এইবিলাক বহুত ছিগনিফিকেঞ্চ হোল্ড কৰে কাৰণ এইবিলাক যদি বেয়া মানুহৰ হাতত লাগি যায় যেনে ধৰক টেৰৰিষ্ট গ্ৰুপছ হওক জাষ্ট ইমেজিন দ্য লেভেল অফ ডিষ্ট্ৰাকশ্যন দে কুড ডু ৰাইট লগতে ডিচিশ্যনছ মেকিং ক্ষেত্ৰত এনশ্বৰিং ডেট ক্ৰিটিকেল ডিচিশ্যনছ এস্পেচিয়েলি দ'জ এফেক্টিং হিউমেন লাইফছ ৰিমেইন আণ্ডাৰ হিউমেন ছুপাৰভিজন ইজ ক্ৰুচিয়েল টু প্ৰিভেণ্ট আনইণ্টেণ্ডেড কনচিকুৱেঞ্চেছ ৰাইট চ' ইট ইজ ভেৰি এছেঞ্চিয়েল যে এতিয়াই ৰেগুলেটৰী বডিজ ইত্যাদি আনিব লাগে ৰাইট চ' নিজৰ হাতৰ মুঠিত থ'বই লাগিব দ্য মুমেণ্ট ইট উইল শ্লিপ আউট অফ আৱাৰ হেণ্ডছ হয়তো বহুত ডাঙৰ চেলেঞ্জেছসমূহ কঢ়িয়াই আনিব পাৰে ৰাইট ethical purpose to চাব লাগিব the purpose of which AI is developed and deployed is fundamental ethical consideration so beneficial use ওপৰত চাব লাগিব so AI should be developed to benefit society enhancing well-being and addressing global challenges such as climate change healthcare and education alright so AI ইমান এটা powerful weapon হয় we should use such weapons for addressing the global challenges instead of just ruining the humanity alright চ' যিহেতু ক্লাইমেট চেঞ্জ কিমান এটা ডাঙৰ চেলেঞ্জ হৈ পৰিছে হেল্থ হওক এডুকেশ্যন হওক এই ক্ষেত্ৰত এ আই কেন ফিল দেট গেপ ৰাইট ইট কেন গিভ আ চলিউশ্যন যে আমি কেনেকৈ মিটিগেট কৰোঁ কেনেকৈ এডাপ্টেশ্যন টেকনিকসমূহ আনিব পাৰোঁ এইবিলাকত আমাক সহায় কৰিব ৰাইট চ' মেলিচিয়াছ ইউজবিলাক আমি এনিহিলেট কৰিব লাগে দেয়াৰ ইজ এ ৰিস্ক অফ এ আই বিং ইউজ ফৰ হাৰ্মফুল পাৰ্পজ ছাচ এজ ছাৰ্ভেইলেঞ্চ misinformation, cyber attacks, establishing ethical guidelines and regulatory frameworks can help mitigate this risk, right? So এতিয়া AI help লৈ আমি দেখিছোঁ কেনেকৈ ভইচ চেঞ্জ কৰিব পৰা যায় চ' তেনেকৈ যদি কোনোবা পাৱাৰফুল ব্যক্তি এজনৰ ভইচটো যদি manipulate কৰি দিয়া হয় with the help of such voice mimicking technologies with the help of AI so ভাবক কেনেকুৱা ধৰণৰ কেটাষ্ট্ৰফি আনিব পাৰে ৰাইট চ' যিটো আমাৰ এটা ছ'চিয়েল কোহেশ্যন আছে সেইটোত এটা ব্ৰিজ কৰিব পাৰে ৰাইট ইউনিটি ডিছৰাপ্ট হৈ যাব পাৰে চ' এইবিলাক কিন্তু আমি চাব লাগিব ৰাইট চ' এই ক্ষেত্ৰত খুব ধুনীয়া এটা কোড দিছে ষ্টেফেন হকিংছে চ' উইজডম ইন টেকনলজি আমি এনেকুৱা কিন্তু কোডছসমূহ এছেট ইউজ কৰিব পাৰোঁ যথেষ্টখিনি হেল্প কৰিব চ' আৱাৰ ফিউচাৰ ইজ এ ৰেচ বিটুইন দ্য গ্ৰ'য়িং পাৱাৰ অফ আৱাৰ টেকনলজি এণ্ড দ্য উইজডম উইথ উইচ উই ইউজ ইট হয়নে চ' উইজডম উইথ উইচ উই ইউজ ইট চাওক টেকনলজি আচলতে চাবলৈ গ'লে কেতিয়াও বেয়া বা ভাল আমি ক'ব নোৱাৰোঁ আনলেছ কোনে এইটো ইউজ কৰিছে কোনটো ইণ্টেনশ্যনেল ইউজ কৰিছে সেইটোৰ ওপৰতহে ভিত্তি কৰিব ৰাইট চ' লেটছ মেক চিয়'ৰ ডেট উইজডম উইনছ চ' উইজডমৰ সহায় লৈ যেতিয়া আমি টেকনলজিসমূহ ইউজ কৰিম তেতিয়াহে আচলতে সেই টেকনলজিসমূহ ভাল দিশত আগবাঢ়িব হয়নে চ' যদি যিহেতু আমি কওঁ নহয় ছায়েন্স যদি বেয়া মানুহৰ হাতত পৰে চেফাৰ টেৰৰিষ্ট গ্ৰুপছ তেওঁলোকে কেনেকুৱা ধৰণৰ কেমিকেল ৱেপনছ ইত্যাদি উলিয়াব ৰাইট হিউমেনিটি ডিছৰাপ্ট কৰিব বাট একেখিনি বস্তু যদি আমি ভাল কামত ইউজ কৰোঁ সেই ছায়েন্স সহায় লৈ কিনি কেনেকৈ আমি চ'লাৰ পাৱাৰ হাৰ্নেছ কৰোঁ বা এডুকেশ্যন কেনেকৈ আনিব পাৰোঁ হেল্থত আমি কেনেকৈ আগবাঢ়িব পাৰোঁ কেনেকৈ জীৱন ৰক্ষা কৰিব পাৰোঁ চ' দেখিছে কেনেকৈ টেকনলজি ভাল দিশত আগবাঢ়ি গৈছে সেইকাৰণে আমাক লাগিব উইজডম ৰাইট যোনে এইখিনি ইউজ কৰি আছে তেওঁৰ ওচৰত বহুতখিনি উইজডম থাকিব লাগিব চ' এনেকুৱা ধৰণৰ কোডছবিলাক বহুত ছিগনিফিকেণ্ট হৈ পৰে কাইণ্ডলি মনত থৈ দিব কাৰণ এ আই ৰিলেটেড কিবা প্ৰশ্ন সুধিলে আমি কনক্লুজনতে হওক বা এছেতে হওক ইউজ কৰিব পাৰিম যে আৱাৰ ফিউচাৰ ইজ এ ৰেচ বিটুইন গ্ৰ'য়িং পাৱাৰ অফ আৱাৰ টেকনলজি আমাৰে টেকনলজি নহয় জানো এ আইটো এণ্ড দ্য উইজডম উইথ হুইচ উই ইউজ ইট লেটছ মেক চিয়'ৰ দ্য উইজডম উইনছ ৰাইট চ' এইটো ইম্পৰ্টেণ্ট কোড এটা হয় So based on this topic, এটা মেইনছ পাৰ্চপেক্টিভ প্ৰশ্ন আগবঢ়োৱা হৈছে ডিছকাছ দি এথিকেল ডিলেমাছ প'জড বাই AI in modern society. How should ethical principles guide the development and application of AI technology? So আমি যিমানখিনি ডিছকাছ কৰিছোঁ সেইখিনিৰ ওপৰত ভিত্তি কৰি আপোনালোকে ডেফিনেটলি এই কুৱেশ্যনটো এটেম্প কৰিব পাৰিব অলৰাইট মুভিং ফৰৱাৰ্ড আমাৰ নেক্সট টপিকটো লোৱা হৈছে দ্য হিন্দুৰ পৰা গ্ৰাণ্টিং গ্ৰেটাৰ অথৰিটি টু পঞ্চায়তছ চ' এনেকুৱা টপিকবিলাক বহুত বেছি ইম্পৰ্টেণ্ট হৈ পৰে এজ ফাৰ এজ জি এছ পেপাৰ 2 ইজ কনচাৰ্ণ লগতে জি এছ পেপাৰ 3 হওক অলৰাইট চ' ফাৰ্ষ্ট কাৰেণ্ট কণ্টেক্সটো বুজোঁ যে এ ৰিচেণ্ট ৱৰ্ল্ড বেংক ৱৰ্কিং পেপাৰ হেজ কল ফৰ গ্ৰাণ্টিং গ্ৰেটাৰ অথৰিটি টু পঞ্চায়তছ while strengthening local fiscal capacity offset what is identified as recentralization. So আমি decentralization
বা চেন্ট্ৰেলাইজেশ্যন শুনি আছোঁ আজি আমি ডিছকাছ কৰিম এবাৰ ৰিচেন্ট্ৰেলাইজেশ্যন আৰু ইয়াৰ কেনেকুৱা ধৰণৰ ইম্পেক্ট পৰিছে অলৰাইট আৰু সেই সূত্ৰে ৱৰ্ল্ড বেংকে কেনেকুৱা ধৰণৰ ৰিকমেণ্ডেশ্যনসমূহ দিছে যাতে আমাৰ যিটো পঞ্চায়তী ৰাজ ছিষ্টেম হয় সেইটো আৰু বেছি ৰবাষ্ট কৰি তুলিব পাৰোঁ ৰাইট খুব বেছি ছিগনিফিকেণ্ট এটা টপিক হয় চ' এই এডিটৰিয়েলৰ পৰা হয়তো প্ৰশ্ন সুধি দিব পাৰে যিহেতু পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন এনেও এটা ছিগনিফিকেণ্ট টপিক হয় অলৰাইট So about Panchayati Raj system in India, আমি যদি চাওঁ, in the early 1950s, the first National Development Council, that Balwant Rai Mehta Committee report, recommended the formation of democratic system of governance in the grassroots level. Right? So, ইমান ডাঙৰ এটা population আছে আমাৰ ভাৰতত আৰু most of the population resides in the rural area. Right? So, সেই এৰিয়াটোত, সেই rural population সকলক আমি democratic ভাৱে participate কৰিবলৈ হ'লে first we need to empower them from the grassroots level right so কেনেকৈ হ'ব তেওঁলোকক অকমান decentralized governance লৈ আনাত সহায় কৰাত right so তেওঁলোকে গম পাব যে কেনেকৈ work কৰে নিজে যেতিয়া grassroots levelতে নিজৰ responsibility বা duties খিনি নিজে যেতিয়া তেওঁলোকে ল'ব হয়নে সেই ফাংচনছখিনি ল'ব চ' তেতিয়া কি হ'ব গভৰ্ণমেণ্টৰ সেই অভাৰবাৰ্ডেন হৈ নাথাকে জানো সেইটোও কমি যাব লগতে পাৰ্টিচিপেটৰী ডেমক্ৰেচিও হ'ব আৰু যিহেতু এইটো গান্ধীয়ান প্ৰিন্সিপলছো হয় অলৰাইট চ' দিছ ইজ ভেৰি ছিগনিফিকেণ্ট তাৰ পাছতে কি হ'ল ইন দ্য 1993 by the 73rd Constitutional Amendment Act, the Panchayati system came to implement it in the rural areas to allow development to happen at the grassroots level. That's a 3-tier level lo ana hol. Apnaloke to nichoy jane. That is Gram Panchayat. This is the village council, the most basic level. Ditote block panchayat, right? So আপোনালোক যেতিয়া বিডিঅ হ'ব ৰাইট চ' সেই ক্ষেত্ৰত এইখিনি কথাও আপোনালোকে চাব লাগিব যে কেনেকৈ আপোনালোকে আপলিফ্ট কৰিব আৰু কেনেকৈ বেছি ৰবাষ্ট কৰি তুলিব পাৰে চ' দিছ ইজ ইম্পৰ্টেণ্ট ৰাইট চ' দিছ কাউন্সিল লুকছ লাইক এ গ্ৰুপ অফ ভিলেজ তাৰপিছত জিলা পঞ্চায়ত হয় দিছ ইজ দ্য ডিষ্ট্ৰিক্ট কাউন্সিল অভাৰচিং এ লাৰ্জ এৰিয়া ৰাইট চ' এইটো মনত ৰাখিব এনচাৰত খুব ধুনীয়াকৈ এনেকৈ লেভেলছকেইটা দেখাই দিব পাৰে ফ্ল' চাৰ্ট ইউজ কৰি আৰু বেছি এনচাৰটো ইণ্টাৰেষ্টিং লাগে So significance of PRI যদি আমি চাওঁ প্ৰথমটো হৈছে decentralization of power right নহলে বেছি unitary হৈ থাকে হয়নে the Panchayati Raj systems decentralize political power and administrative authority which empowers local communities to manage their own affairs and make decisions on the local development issues alright so তেওঁলোকক সেই স্বাৱলম্বিত কৰি তুলিব চেষ্টা কৰে grassroots levelত কেনেকৈ তেওঁলোকৰ প্ৰত্যেকখন গাঁৱৰ কিছুমান বেলেগ বেলেগ অসুবিধা থাকে right so সেই ক্ষেত্ৰত অকল গভৰ্ণমেণ্টে চাবতো নোৱাৰে যে এটা ডিচিশ্যন কিমান চাব বহুতখিনি কমপ্লেক্স হৈ যাব সেই সূত্ৰে যদি লোকেল কমিউনিটিজ সকলক এম্পাৱাৰ কৰি দিয়া হয় তেওঁলোকৰ যদি নিজৰ এফেয়াৰ্ছ নিজে যদি তেওঁলোকে ডিচিশ্যনসমূহ আনিব পাৰে কিমান বেছি আচলতে এখন ৰবাষ্ট কাণ্ট্ৰি হ'ব হয়নে চ' যেতিয়া এইটো বটম আপ এপ্ৰ'চ হয় অলৰাইট তাৰপিছত promotion of local self-government হ'ব it facilitates local self-government by providing platform for villagers to participate in decision-making process that affect their lives directly alright তাৰপিছত accountability and transparency এটা লৈ আনে PRIs provide a platform for citizens to voice their concern and hold local representative accountable for the action right so সেই গাঁওখনৰ হয়তো কিছুমান তেওঁলোকে কিবা ষ্ট্ৰাকচাৰ বনালে MGNৰেগা ক্ষেত্ৰতে হওক বাট সেই ক্ষেত্ৰত যদি ভালকৈ কামখিনি হোৱা নাই চ' যিহেতু পঞ্চায়ত হয় সেই তাতে তেওঁলোকে দেখি থাকে পঞ্চায়ত ছেক্ৰেটাৰীয়ে হওক বা যি হওক একাউণ্টেবিলিটি এটা এষ্টাব্লিছ হ'ব হয়নে যে এই কামটো কৰা হৈছে এইটো এনেকুৱাহে হ'ল দেখোন কিয় এনেকুৱা হৈছে চ' তেওঁলোক আচলতে ৰেছপনচিবল হ'ব একাউণ্টেবল হ'ব যিকোনো কাম নকৰক কিয় ৰাইট তাৰপিছত ইনক্লুচিভ ডেভেলপমেণ্টৰ ফালে আগবাঢ়িব Panchayati Raj institution ensure inclusive government by involving marginalized and vulnerable groups such as women, scheduled castes, scheduled tribes and other backward classes in the local governance. Alright, so এইখিনি inclusive governmentৰ ফালে আগবঢ়াই দিয়া হ'ব. This helps in addressing social disparities, promoting social justice and at the grassroots level. So চাওক কেনেকৈ আমি ৰিলেট কৰিব পাৰোঁ এনেও ইনইকুৱালিটি আছে হয়নে অক্সফেম ৰিপৰ্টৰ মতে আপোনালোকেতো গম পাইছে কিমান বেছি ডাঙৰ গেপ এটা আছে সেই সূত্ৰে আমি যদি গ্ৰাছৰুট লেভেলতে সেই ছ'চিয়েল ডিছপেৰিটিজখিনি এড্ৰেছ কৰিব পাৰোঁ থ্ৰু PRI কিমান বেছি এডভান্স হৈ উঠিব হয়নে চ' এইখিনি কথা আমি ক'ব পাৰোঁ লগতে এনহেন্স পলিটিকেল পাৰ্টিচিপেশ্যন অফ দ্য ৱুমেন চ' দ্য 73rd এমেণ্ডমেণ্টে কি কৰিব এটলিষ্ট 1/3 অফ দ্য
total seats in the panchayat levels are reserved for the women. Even কিছুমান ডিষ্ট্ৰিক্টত ষ্টেটত আমি দেখিছোঁ প্ৰায় 50% পৰ্যন্ত মহিলাসকলক আচলতে সেই ৰিজাৰ্ভেশ্যনটো দিছে, আগবঢ়াইছে, ৰাইট? চ' আমি ৱমেন এম্পাৱাৰমেণ্ট হওক বা পলিটিকেল স্ফেয়াৰতো হওক আমি দেখিছোঁ ৱমেনক আগবঢ়োৱা হৈছে, অলৰাইট? আৰু ষ্ট্ৰেংথেনিং অফ ফেডাৰেলিজম, চ' পঞ্চায়ত এম্বডি দ্য প্ৰিন্সিপল অফ ডিভলিউশ্যন ৱে পাৱাৰ ইজ ট্ৰান্সফাৰ্ড ফ্ৰম চেণ্ট্ৰেল এণ্ড ষ্টেট গভৰ্ণমেণ্ট টু দ্য লোকেল বডিজ, ষ্ট্ৰেংথেনিং দ্য ফেডাৰেল ষ্ট্ৰাকচাৰ অফ দ্য ইণ্ডিয়া, অলৰাইট? চ' দিছ ইজ ছিগনিফিকেণ্ট। ইমানখিনি ছিগনিফিকেঞ্চ আমি ডিছকাছ কৰিছোঁ। চ' এনচাৰ ধুনীয়াকৈ লিখিব পাৰিব। কিন্তু কথাটো হ'ল যথেষ্টখিনি চেলেঞ্জেছ আছে, যেনে ধৰক unequal capacity resources. So while some panchayats are well equipped with financial resources, infrastructure and skilled personnel, others lack adequate resource and capabilities to effectively discharge their functions. Alright, বহুত unequal হৈ আছে। কিছুমান পঞ্চায়ত খুব বেছি robust, বহুত ভাল perform কৰি আছে, whereas কিছুমান পঞ্চায়তত ভাল এটা ঘৰো নাই, হয়নে? ভাল এটা পঞ্চায়তৰ অফিচ এটাও নাই। চ' এইবিলাক কিন্তু এটা ইছ্যুজ আছে, right? So political interference হৈ থাকে। In some cases, local panchayat face interference from higher level of political authority or local vested interest. খুব বেছি political interference দেখা পোৱা যায়। So this undermines the autonomy, decision-making authority of the local elected representative, affecting effectiveness of the Panchayati Raj institution. Alright, তাৰপিছত আমি দিছোঁ weak financial autonomy, very important. আমি সাধাৰণতে কওঁ নহয় Panchayati Raj institutions are facing with 3F, right? প্ৰথমটো হৈছে funds, দ্বিতীয়টো হৈছে functionalities, আৰু তৃতীয়টো হৈছে functions, alright? So এই ক্ষেত্ৰত এইকেইটা হৈছে মূল issues, right? So why PRI often rely heavily on funds allocated by states and central government, which can be delayed or insufficient, alright? চ' বাৰে প্ৰতি আচলতে ডিপেণ্ডেণ্ট হৈ থাকিব লাগে, ৰিলাই কৰি থাকিব লাগে, হয়নে? চ' দিছ ডিপেণ্ডেঞ্চি এফেক্ট দেয়াৰ এবিলিটি টু প্লেন এণ্ড ইমপ্লিমেণ্ট লোকেল ডেভেলপমেণ্ট প্ৰজেক্টছ ইফেক্টিভলি, অলৰাইট? তাৰপিছত আমি দেখিছোঁ social and cultural factors আছে। In many rural areas, entrenched social hierarchies, caste dynamics and greater bias influence local governments, right? তাত যদি মহিলা আছে আৰু বেছি আমি দেখিছোঁ difficulty face কৰে, right? কাৰণ এইবিলাক বহুত কথা আহি পৰে, patriarchy mindset থাকে, caste dynamics থাকে, এইবিলাকে আৰু বেছি আচলতে কিছুমান ইছ্যুজ কঢ়িয়াই আনে। লগতে ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ছাৰ্ভিচ ডেলিভাৰী ক্ষেত্ৰত যদি আমি চাওঁ, despite efforts to improve rural infrastructure and service delivery to PRIs, challenges such as inadequate roads, healthcare facilities, and education institutions persist in many rural areas. Alright, so these are some of the challenges which we can mention in our answers as well. Alright. অ'কে, চ' ইয়াতে আপোনালোকক দি থৈছোঁ যে 2023 বৰ্ষৰ নেশ্যনেল পঞ্চায়ত এৱাৰ্ডটো গঞ্জামে পাইছে, ৰাইট? চ' এইখন ওড়িশাত আছে। ওড়িশাৰ বহুতখিনি পঞ্চায়ত বহুত ভাল পাৰফৰ্ম কৰি আছে। চ' এইবিলাক আপোনালোকে ইউজ কৰিব পাৰে, ৰেফাৰেঞ্চ হিচাপে দিব পাৰে যে তেনেকুৱা ধৰণৰ চিমিলাৰ মডেল আমি আনিব পাৰোঁ, ৰাইট? চ' আপুনি দিছে ইটছ অল এবাউট ইয়ৰ ক্ৰিয়েটিভিটি, হাউ ইউ কেন কানেক্ট দ্য ডটছ, অলৰাইট? চ' এইটো দি থৈছোঁ, আপোনালোকৰ সহায় হ'ব। চ' আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাওকচোন আমাৰ অসমত কোনখন পঞ্চায়ত খুব বেছি ভাল পাৰফৰ্ম কৰি আছে, অলৰাইট? অ'কে, চ' এতিয়া আমি যদি চাওঁ ৱৰ্ল্ড বেংকে কি কৈছে অন ৱৰ্কিং পেপাৰ অন পঞ্চায়ত। চ' এই ৰিচেণ্ট ৱৰ্ল্ড বেংক ৱৰ্কিং পেপাৰ হেজ হাইলাইটেড দ্য নিড ফৰ গ্ৰাণ্টিং গ্ৰেটাৰ অথৰিটি টু পঞ্চায়ত while also strengthening their local fiscal capacity, alright? So yete ki koise, the paper identifies recentralization as a significant issue affecting the functioning of Panchayati Raj institutions in India. So etia ami first recentralization swa purbe working paper ki hoy potoke sailo. So a working paper from the World Bank is a type of research report that presents preliminary findings, insight and analysis on various topics related to economic development, public policy and social issues. Alright, so তেওঁলোকে এই PRI ক্ষেত্ৰত ভালকে চালিজাৰি চালে এটা ৰিসাৰ্চ ৰিপৰ্ট উলিয়ালে, ফাইণ্ডিংছ সমূহ দেখিলে। তেওঁলোকে দেখিলে যে ৰিচেন্ট্ৰেলাইজেশ্যন এটা ছিগনিফিকেণ্ট ইছ্যু হয়, যাৰ কাৰণে আচলতে পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন ইমান ভালকে ৱৰ্ক কৰিব পৰা নাই। Alright, so এতিয়া আমি বুজিম যে recentralization কি হয়। So this term refers to higher levels of government regaining control that was previously given to the local bodies, right? So যিহেতু local bodies বিলাকক decentralize কৰি দিয়া হৈছে, তেওঁলোকক কিছুমান functions দি দিয়া হৈছিলে, alright? আৰু
আপোনালোকে মোক জনাব যে পঞ্চায়তক কেইটা ফাংচনছ দিয়া হৈছে এলট কৰা হৈছে আৰু মিউনিচিপালিটিক কেইটা ফাংচনছ এলট কৰা হৈছে ৰাইট চ' ডু লেট আছ ন' ইন দ্য কমেণ্ট ছেকশ্যন চ' দিছ ইজ হেপেনিং বিকজ অফ অনলাইন পে'মেণ্ট ছিষ্টেম চাওক আগতে আমি দেখিছিলোঁ যে পঞ্চায়তী ৰাজ ছিষ্টেমবিলাকক বহুতখিনি অট'নমি দিয়া হৈছিলে কিছুমান ফাংচনছ এলট কৰা হৈছিলে কিন্তু যিহেতু এতিয়া টেকনলজিকেল এডভান্সমেণ্ট হ'ল হয়নে সেই সূত্ৰে আমি দেখিছোঁ অনলাইন পে'মেণ্ট ছিষ্টেম কিছুমান আহিছে DBT আহিছে MIS বেছ বেনিফিচিয়াৰী ছিলেকশ্যন আহিছে যে চেণ্ট্ৰেলাইজ ছিষ্টেম ডিটাৰমিনছ হু গেটছ দ্য বেনিফিটছ এতিয়া ধৰক MGNREGA ক্ষেত্ৰতে কোন তাত আছে কি কথা গোটেইখিনি এতিয়া টেকনলজি বেছ হৈছে সেইটো কোনে চাই আছে মেইন চেণ্ট্ৰেল গভৰ্ণমেণ্টে চাই আছে ৰাইট লগতে ডিজিটেল বেনিফিচিয়াৰী ট্ৰেকিং হায়াৰ অথৰিটিজ মনিটৰ হাউ বেনিফিটছ আৰ ইউজ চ' এতিয়া গোটেই যে পাৱাৰটো দিছিলে হয় PRIসকলক কিন্তু এতিয়া আকৌ তেওঁলোকে সেই পাৱাৰটো আকৌ ৰিগেইন কৰি লোৱা নাই জানো গভৰ্ণমেণ্টে থ্ৰু দিছ টেকনলজিকেল এডভান্সমেণ্টছ ৰাইট সেইটো বাৰু কৰাটো বহুতখিনি ইম্পৰ্টেঞ্চো আহি পৰিছিলে কিয়নো ইমান বেছি ডিজিটেল যুগ হয়নে আৰু বেছি এফিচিয়েণ্ট কৰিবলৈও কৰা হৈছিলে বাট সেইটোৱে আনহাতে কি কৰি আছে ৰিচেণ্ট্ৰেলাইজেশ্যনৰ ফালে ঠেলি নিছে ৰাইট চ' সেইটো খুব এটা ছিগনিফিকেণ্ট টপিক হয় খুব বেছি ছিগনিফিকেণ্ট এটা টাৰ্ম হয় আপোনালোকে ডেফিনেটলি ইউজ কৰিব পাৰিব ৱেন এভাৰ এনি কুৱেশ্যন কামছ এবাউট PRIs ৰাইট চ' এইফালে আমি যদি চাওঁ যে এই পঞ্চায়তত যিহেতু ৰিচেণ্ট্ৰেলাইজেশ্যন হৈ আছে তাৰ কি ইম্পেক্ট পৰিছে চ' গ্ৰাম পঞ্চায়ত কাউন্সিল মেম্বাৰ্ছ স্পেণ্ড টু মাছ টাইম ডিলিং উইথ ব্লক ডেভেলপমেণ্ট অফিচেছ এণ্ড ডিষ্ট্ৰিক্ট কালেক্টৰ্ছ এক্টিং এজ বিটুইন ইনষ্টিড অফ মেকিং ডিচিশ্যনছ ফৰ দেয়াৰ কমিউনিটিজ ৰাইট চ' বাৰে কোঅৰ্ডিনেট কৰি থাকিব লগা হৈছে এইফালে যাব লাগে সেইফালে যাব লাগে এইখিনি গোটেই হেল্প কৰিবলৈ অনলাইন পে'মেণ্ট ছিষ্টেম বা যিয়ে হওক কিন্তু তাৰ ফলত যিখিনি একচুৱেল তেওঁলোকৰ দায়িত্ব আছে সেইখিনিৰ পৰা ডাইভাৰ্ট হৈ যোৱা নিচিনা দেখা পোৱা গৈছে ৰাইট চ' এইখিনি আমি কথা ডেফিনেটলি মেনশ্যন কৰিব পাৰোঁ চ' এই অনুপাতে কিছুমান ৰিকমেণ্ডেশ্যন আগবঢ়াইছে ৱৰ্ল্ড বেংকে এইবিলাক চাব দেই ৱৰ্ল্ড বেংকে কৈছে কিন্তু সেইকাৰণে আৰু বেছি ছিগনিফিকেণ্ট হৈ পৰে চ' এনহেন্স ফিস্কেল কেপাচিটি এণ্ড ব্ৰডাৰ ডিচিশ্যন মেকিং অথৰিটি আৰ ডিম এচেঞ্চিয়েল ফৰ ইম্প্ৰুভিং গভৰ্নেন্স চ' এম্পাৱাৰিং ৱাৰ্ড মেম্বাৰ্ছ দেখিছে ৱাৰ্ড মেম্বাৰ্ছসকলক এম্পাৱাৰ কৰাৰ কথা কৈছে উইদিন ভিলেজ কাউন্সিল হু কাৰেণ্টলি লেক ফাইনেন্সিয়েল ৰিচোৰ্চেছ তাৰপিছত বিল্ডিং লোকেল টেক্স কেপাচিটি ভেৰি ইম্পৰ্টেণ্ট লোকেল টেক্স কেপাচিটি যদি কৰিব পৰা যায় ইজ হাইলাইটেড এজ ভাইটেল ফৰ পঞ্চায়ত অট'নমি এই বাক্যষাৰ যথেষ্টখিনি গুৰুত্বপূৰ্ণ আছে চ' দ্য ইম্প্ৰুভ টেক্স কালেকশ্যন কেন বি এচিভ থ্ৰু ফাইলিং বিল কালেক্টৰ ভেকেঞ্চি ৰাইট বহুত বেছি যিটো বিল কালেক্টৰ ভেকেণ্ট পৰি আছে সেইখিনি ফিল আপ কৰিব পৰা যায় দ্বিতীয়তে ডিজিটাইজিং প্ৰপাৰ্টি ৰেকৰ্ডছ আৰু গ্ৰাণ্টিং GPs মোৰ ফ্ৰীডম টু লিভাই দেয়াৰ অ'ন টেক্স এণ্ড চেছেছ ৰাইট চ' ভেৰি ইম্পৰ্টেণ্ট এইখিনি কথা আমি উল্লেখ কৰিব পাৰোঁ Now, based on this topic, এটা mains perspective প্ৰশ্ন আগবঢ়োৱা হৈছে discuss the concept of recentralization in the context of Panchayati Raj institution in India. How has recentralization affected the functioning of Panchayat? Provide recommendation to enhance the authority and fiscal capacity of Panchayat. So, it 15 marks হয় within 250 words আপোনালোকে practice কৰি চাব পাৰে অলৰাইট চ' এইখিনিয়ে আছিলে আজি আমাৰ ছিগনিফিকেণ্ট এডিটৰিয়েলছসমূহ আৰু লগতে আপোনালোকে আমাক জনাব পাৰে যিহেতু অলৰেডি মেইনছ আহিয়ে আছে সেই সূত্ৰে যদি কিছুমান আপোনালোকৰ টপিকছ অফ প্ৰব্লেমছ আছে বা ব্ৰাছ আপ কৰিব বিচাৰিছে তেতিয়া আমাক জনাব পাৰে আমি সেইখিনি টপিকছখিনি আপোনালোকৰ কাৰণে সুবিধাৰ কাৰণে আনিবলৈ চেষ্টা কৰিম অলৰাইট এতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'ছবোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ হোৱাটছএপ চেনেলটোত গৈ আৰু হোৱাটছএপ চেনেলটোৰ লগত জড়িত হ'বলৈ এই ভিডিঅ'টোৰ তলত যিটো ডেছক্ৰিপশ্যন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে অলৰাইট চ' এইখিনিয়ে আছিলে আজি আমাৰ টপিকসমূহ আই হোপ ইট ইজ বেনিফিচিয়েল আৰু আপোনালোকৰ যদি কিবা ফিডবেক বা কিবা ডাউট থাকে আমাক কমেণ্ট ছেকশ্যনত দিবলৈ নাপাহৰিব টিল দেন বাই